Dear class 1 children, most welcome to my channel. Good morning to all of you. Today I am going to discuss about some pictures which are most amazing for you. মৰমৰ প্ৰথম শ্ৰেণী ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকলৈ বৰ ধুনীয়া ছবিৰ কাম এটা লৈ আহিছোঁ মেটচিং কৰা তোমালোকে মেটচিং কৰাটো বহুত ভাল পোৱা নহয় আৰু মেটচিং কৰিবলৈ ভাল পালে নহ'ব তোমালোকে কথাবিলাক ভালদৰে জানিব লাগিব নহয়নে বাৰু ইয়াত চোৱাচোন ইয়াত এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক তোমালোকৰ আহিব নেম দ্য পিকচাৰ নামবিলাক ছবিবিলাকৰ নাম জইন ইট উইথ এ লাইন টু দ্য ৰাইট ৱৰ্ড তোমালোকে আঁক মাৰি পেলাই দেখুৱাব লাগিব কোনটো ৰাইট ৱৰ্ড এইটো আমি পিকচাৰটো প্ৰথমতে চাম পিকচাৰটো কি বাৰু এইটো এটা পৰুৱা নহয়নে পৰুৱাটোক ইংৰাজীত কি কয় এণ্ট এ এন টি এণ্ট ইয়াত দুটা দিয়া আছে এ এন টি এণ্ট আৰু চি এ টিকেট কোনটো হ'ব যিটো হয় সেইটো আঁচটানি বুলি কৈছে গতিকে এইটো হ'ব এণ্ড আমি এনেকৈ আঁচটানি মিলাইলোঁ তাৰপিছত আমি পিকচাৰটো প্ৰথমতে ধুনীয়াকৈ চাব লাগিব পিকচাৰটো দেখি পেলাই আমি বুজিব লাগিব যে এইটো কি হ'ব ইংৰাজীত কি বুলি কোৱা হয় দিছ ওৱান হেন ইয়াত দিয়া আছে দুটা শব্দ দুটা ৱৰ্ড দিয়া আছে এফ আই এছ এছ ফিচ এ চি এন হেন এতিয়া ইয়াৰ ভিতৰত কোনটো হ'ব হেনটো গতিকে আমি এনেকৈ কৰি মিলাব লাগিব তাৰপিছত এইফালে চোৱা এইটো হৈছে এটা এগ নহয়নে বাৰু ডিমৰ ছবি ইয়াত ডিমক আমি কি বুলি কোৱা কওঁ ইংৰাজীত এগ তোমালোকে ইংৰাজীত কি কয় সেইটো জানিলে পটাপট মিলাব পাৰিবা গতিকে জে ইউ জি জাগ নহয়েই ই ডাবল জি এগ গতিকে পিকচাৰটোৰ লগত কোনটো ৱৰ্ড মিলিব এগটো মজা নহয়নে বাৰু আকৌ এইটো চোৱাচোন হ'ল কিহৰ ছবি দিছ ওৱান গড এই পিকচাৰ অফ গড গতিকে আমি গড কোনটো আমি নিজে জানিব লাগিব জি অ' এ টি গড নহয়নে এল আই অ' এ লায়ন আছে লায়নটো হ'বই নোৱাৰে নহয়নে আৰু এইটো আছে এইটো আমি পিকচাৰটো দেখিয়ে গম পাইছোঁ এইটো কি কেট গতিকে আমি কেটটো মিলাই দিম আকৌ এইফালে চোৱাচোন কেতিয়াবা কোনোবা এটা খেলিমেলি লাগিব তোমালোকৰ এইটো হৈছে কে আই টি এইটো ধুনীয়াকৈ পিকচাৰটোও চাবা আৰু লগত পঢ়িও চাব লাগিব কে আই টি ই কাইট ডি অ' ডবল এল ডল গতিকে কোনটো হ'ব এইটো কাইটটো হ'বই নোৱাৰে তেতিয়াহ'লে আমাৰ কি হ'ব ডল পুতলা গতিকে এইটো আমি এনেকৈ মিলাই দিব লাগিব তাৰপিছত নেক্সট আছে তোমালোকে আটাইয়ে ভাল পোৱা বস্তু এটা নহয়নে বাৰু এইটো কি হোৱাট ইজ দিছ দিছ ইজ এন আইচক্ৰীম এম আই ৰাইট আইচক্ৰীম গতিকে আমাৰ আইচক্ৰীমৰ লগত মিলাবলৈ হ'লে আমি স্পেলিংটো পঢ়ি চাব লাগিব আই চি ই আই চি আই ডি এম আইচক্ৰীম গতিকে আমি এইটো আইচক্ৰীমৰ লগত মিলাইলোঁ ইয়াত জাগ বুলিও আছে নহয়নে তাৰপিছতে আকৌ এই পিকচাৰটো চোৱা তোমালোকে এইটো এইখন তোমালোকে আটাইয়ে চিনি পোৱা এইখন হ'ল বেট গতিকে এই দুটাৰ ভিতৰত আমি পটাপট কৰিবলৈ হ'লে বেট ক'ত আছে এইটো বি এ টি বেট গতিকে আমি পটাপট মিলাই দিম নহয়নে তাৰপিছতে এইটো এইটো তোমালোকে দেখিছা ফিচ এফ আই এছ এছ ফিচৰ লগত মিলাই দিব লাগিব তোমালোকে কেতিয়াবা উল্টা পুল্টা কৰা মিলাব লাগে ফিচৰ লগত মিলাই দিয়া এণ্টৰ লগত এনেকুৱা হয় কাৰণে তোমালোকৰ ভুল হয় আচলতে তোমালোকে সেইকাৰণে ভালদৰে ছবিটোও চাব লাগিব আৰু পঢ়াবোৰো চাব লাগিব তেতিয়া তোমালোকে পটাপট পাৰিবা নহয়নে বাৰু এতিয়া দিছ ওৱান লায়ন দিছ ইজ এ লায়ন নট কেট চি এ টি কেট আছে কেটটো হ'বই নোৱাৰে নহয়নে গতিকে এইটো কি হ'ব লায়ন মিলাই দিলোঁ এইখনো তোমালোকে দেখি চিনি পাইছা এইখন কি চিলা নহয় জানো চিলাক ইংৰাজীত কি বুলি কয় কাইট কে আই টি ই কাইট
গতিকে আমি এইটো মিলাই দিলোঁ, বেট নহয় কাইট। তাৰপিছত এইটো এম ইউ জি মাগ আছে, জে ইউ জি জাগ আছে, এইটো কি হ'ব বাৰু, জাগ নে মাগ? নিশ্চয় জাগ, নহয়নে? গতিকে জে ইউ জি জাগত মিলাই দিলোঁ। ইমান পটাপট হৈ গ'ল। তোমালোকে এনেকুৱা পিকচাৰটো পিকচাৰ যিবিলাক ৱৰ্ড মিলাব লাগে তোমালোকে ভালদৰে পঢ়ি চাবা, আৰু পঢ়ি পেলাই স্পেলিংটো পঢ়িবা, পিকচাৰটো চাবা ভালদৰে, তাৰপিছত তোমালোকে স্পেলিংটো পঢ়ি বুজি ল'বা, ঠিক আছে? এনেকুৱা ধৰণৰবিলাক তোমালোকৰ আহিব। গতিকে তোমালোকে এনেকুৱা সৰু সৰু কথাবোৰ ধুনীয়াকৈ বুজি ল'বা, আৰু ৱৰ্ডবিলাক তোমালোকে স্পেলিংবিলাক যিবিলাক একদম মুখস্থ কৰিবা, ডেইলি দহটা দহটা স্পেলিং মুখস্থ কৰিবা, তেতিয়া তোমালোকে ইংৰাজীত চোকা হৈ যাবা। ঠিক আছে, আজিলৈ আহোঁ।